স্বাবলম্বিতা জীৱনৰ অন্যতম দিক নিৰ্দেশক। চৰকাৰী চাকৰিৰ অবিহনে জীৱনটোক স্বাৱলম্বিতাৰ পথেৰে আগুৱাই নিয়াৰ মানসেৰে কাজিৰঙাত একাংশ উদ্যমী যুৱক যুৱতীৰ জীৱন গঢ়াৰ যুঁজ। ৰাজ্যৰ পৰ্যটন ক্ষেত্ৰত বৰ্তমান অতি সম্ভাৱপূৰ্ণ হিচাপে বিবেচিত টুৰিষ্ট গাইড হিচাপে নিজকে গঢ় দিবলৈ আগবাঢ়ি আহিছে যুৱক যুৱতীসকল। চৰকাৰৰ দক্ষতা বিকাশ অভিযানৰ অধীনত কাজিৰঙাৰ উদ্যোগিক প্ৰশিক্ষণ কেন্দ্ৰত প্ৰশিক্ষণ প্ৰদান কৰা হৈছে যুৱক যুৱতীসকলক। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ 50 গৰাকী শিক্ষিত যুৱক যুৱতীক ৱাইল্ড লাইফ টুৰিষ্ট গাইডৰ সমান্তৰালভাৱে ৰাজ্যৰ লগতে দেশৰ পৰ্যটন ক্ষেত্ৰসমূহত পৰ্যটকক গাইড কৰিব পৰাকৈ 70-দিনীয়া প্ৰশিক্ষণ প্ৰদান কৰা হৈছে উদ্যমী যুৱক যুৱতীসকলক। পৰ্যায়ক্ৰমে অধিক নিবনুৱা যুৱক যুৱতীক প্ৰশিক্ষণ প্ৰদানৰ কথা প্ৰকাশ কৰিছে কেন্দ্ৰটোৰ কৰ্তৃপক্ষই। এইটো একচুৱেলি গোটেই আসামৰ লগত বেছ কৰি কিনে কৰিছে একচুৱেলি, আৰু টুৰ গাইডৰ ট্ৰেইনিং হয়। এইটো 70-দিনীয়া হয়। আসাম স্কিল ডেভেলপমেণ্টৰ আণ্ডাৰত আইডিয়েল অভিযানে এইটো আয়োজন কৰিছে। 50 গৰাকী টুৰ গাইডক লৈ কিনে 70-দিনীয়া হয়, আৰু আমি ইয়াতে ট্ৰেইনাৰ হিচাপে কাম কৰি আছোঁ। যিখিনি পাৰোঁ আমি টুৰিজিম বেছ আৰু টুৰ গাইড গোটেইখিনি আমি মিলি কিনে আমি যিখিনি ইহঁতক শিক্ষা দিব পাৰোঁ সেইখিনি দি আছোঁ। একচুৱেলি এইটো বেছিক ইহঁতৰ লোকেলখিনি যোনখিনি আছে লোকেলৰ ওপৰত বেছি মানে যোনখিনি ফ'কাছ কৰা হৈছে, গুৰুত্ব দিয়া হৈছে। চব গাইডে কৰিব পাৰিব, লাইক ৱাইল্ড লাইফ গাইড, তাৰপিছত এলিজিয়াছ, গোটেইখিনি ইহঁতে গোটেইখিনিতে গোটেইখিনিৰ কাৰণে আমি ইহঁতক মানে ট্ৰেইন আপ কৰিছোঁ। এতিয়া আমাৰ 25-25 ভাগ কৰা হৈছে, দুটা বেচ আছে আৰু হোলখিনি আছে 25-50-50-70 ডেইজ। নিবনুৱা সমস্যা ৰোধ কৰিবৰ কাৰণে এইটো মেইন এইটো ট্ৰেইনিং দিয়া হৈছে। আৰু যিখিনি আজিকালি বহুত পঢ়ি শুনি ল'ৰা ছোৱালীবিলাকে চাকৰি নাপায়, আপুনি ক'লে অকণমান আগতে, আৰু সেইটোৰ বেছত ইহঁতক গোটেইখিনি ট্ৰেইন আপ কৰা হৈছে। আমাৰ ইনষ্টিটিউট এখন খুলিব ইয়াতে, টুৰিজিম এণ্ড হস্পিটেলিটি, তো ইহঁতক তাতে মানে সংস্থাপন দিয়াৰ কথা ভাবিছে আৰু চৰকাৰে। আমি গোটেই হোল ইণ্ডিয়াত কৰাইছোঁ, একচুৱেলি ইণ্ডিয়াৰ গোটেই যিমানখিনি টুৰিষ্ট প্লেচ আছে সিহঁতৰ কাৰণে ইহঁতক প্ৰিপেয়াৰ কৰাইছোঁ। ধৰি লওক চাওক, এতিয়া আমাৰ ইয়াত মিনিমাম 400-500 জিপচি আছে। এতিয়া 400-500 জিপচি হ'লে ইমান গাইডৰ আমাৰ নাই, সেইকাৰণে আমাৰ এই স্কিল ডেভেলপমেণ্টৰ থ্ৰুৱেদি ইয়াতে আমি এটা প্ৰশিক্ষণ শিবিৰ পাতিছোঁ, যিটো 70-দিনীয়া কোৰ্চ হয়। ইয়াতে আপোনাৰ বিভিন্ন জিলাৰ পৰা বিভিন্ন ল'ৰা ছোৱালী আহি পেলাই ইয়াতে যে প্ৰশিক্ষণ লৈ আছে, হাঁ, ইয়াতে আপোনাৰ হোষ্টেল থকা মেলা খোৱা বোৱাৰ পৰা সকলো সুবিধা পাইছে। আৰু আমি ভাবিছোঁ এই প্ৰগ্ৰেমটোৰ থ্ৰুৱেদি বহুত নিবনুৱা সমস্যা সমাধান হ'ব পাৰে, সেই উপলক্ষে আমি মানে ইয়াত এই প্ৰশিক্ষণটো দিয়াইছোঁ ইয়াত। পিয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।